দিব বিচাৰিছো। আৰু বিশেষকে যেহেতু আমাৰ ড্ৰাইভাৰ জিন্দগীটো মানে বহুত মানে হেৰি থাকে, ৰিক্সিও থাকে যে ক'ত কি হ'ব ক'ত কি নহ'ব কোনেও নাজানে। চ' এইকাৰণে মই ড্ৰাইভাৰ চবকে অনুৰোধ কৰিছোঁ, আমাৰ ড্ৰাইভাৰ যোনটো ষ্টাফ যিমানখিনি আছে চবকে অনুৰোধ কৰিছোঁ যে ভাই গাড়ী ভালকৈ চলাবা, জিন্দগী ভালকৈ থাকিবা, তো আগত আৰু যাব। চ' গাড়ীখন চলাই মেলি আমি পইচানো কিমান পাওঁ, 10-20 টকা পাওঁ, তাৰে মাজতে আমি ফেমিলিখনো চলাওঁ। তো কিছুমান এনেকুৱা মালিক থাকে যে গাড়ীখন চলাবলৈ দি মেলি ড্ৰাইভাৰ মানুহক পইচা নিদিয়ে, কেদি দিয়ে, তই কি কাম কৰিলে কি কাম নকৰিলে বুলি। বিশেষকৈ বহুত মানুহ এনেকুৱা আছে যে বহুত মানুহ এনেকুৱা ফচি আছে। চ' মই এতিয়া যোনটো মোৰ গাড়ীখন চলাই আছে মোৰতো এনেকুৱা নাই বাৰু, বৰ্তমান মই এনেকুৱা পোৱা নাই, কিন্তু বেলেগৰ মানে বেলেগৰ যোনটো মানে কথাবিলাক মানে শুনি শুনি মই এজন ড্ৰাইভাৰ না, মই বেলেগৰ কথা শুনি শুনি মানে মোৰ লগৰবিলাক ফোন কৰি থাকে যে মোক আমুকে পইচা দিয়া নাই তামুকে পইচা দিয়া নাই, নামটো মেনশ্যন নকৰোঁ, হ'লেবি মানে এনেকুৱা হয় মানে বিভিন্ন ধৰণৰ হয়, গাড়ীখন চলাবলৈ দি মেলি পইচা নিদিয়ে কিবা নিদিয়ে। এইকাৰণে ভাবোঁ যে ড্ৰাইভাৰ মানুহবিলাকক কোনো সেইটো ৰিছপনচিবল নাইকিয়া হৈ গ'ল আজিৰ যুগত। ড্ৰাইভাৰ বুলি ক'লে এই ফকটীয়া বুলি কয় মানুহে, চব মানুহেই কয়। এইকাৰণে ভাবোঁ যে ভাই ড্ৰাইভাৰ ওলাবিলাকক মই চবকে অনুৰোধ কৰিছোঁ যে ভাই আজিকালি মানুহৰ লগত লেনদেন কৰিবি, ভালকৈ কৰিবি, বেয়াকৈ নকৰিবি, তো মালিককো চাবি, যোনে গাড়ী যাৰ গাড়ী দিছে তাকো চাবি, অলপ মৰম চেনেহ কৰিবি। তো এইকাৰণে ভাবোঁ আমাৰ ড্ৰাইভাৰ জিন্দগীটো চবেই জানে যে কেনেকুৱা মানুহ, আমি কি ধৰণৰ মানুহ বা আমি কেনেকুৱা ক'ত কি হ'ব কোনেও নাজানে। সেইকাৰণে বিশেষকৈ মই ইমানে যে লাষ্ট কৈছোঁ যে আমাৰ ড্ৰাইভাৰ জিন্দগীটো বহুত বেয়া, আৰু ইয়াতকৈ বেয়াৰ জিন্দগী নাই আৰু। আমি মানে কোৱা টাইম নাপাওঁ, কেতিয়াবা হাগিবলৈ টাইম নাপাওঁ, কেতিয়াবা মুটিব মানে এই নক'বি আৰু, এভ্ৰিথিং মানে ফুল মানে বহুত অসুবিধা হয়। সেইকাৰণে মানে যিহেতু মই ভাবোঁ যে ড্ৰাইভাৰ যিমানখিনি আছে মানুহ, তো চবকে মানে ক'বলৈ এটা লাষ্ট কথা যে ক'ব বিচাৰিছোঁ যে যাৰ লগত থাকিলেও ভালকৈ থাকিবা, আৰু পইচা লেনদেনত কেতিয়াও মানে নিজৰ আনৰ বুলি ক'ব নালাগে, পূৰা আগতীয়াকৈ ক্লিয়াৰ কৰি ল'বা। তো ভিডিঅ' অলপ আমিও দেখাম মানে আমাৰ যোনটো ড্ৰাইভাৰ লাইনত কিমান কষ্ট হয়, কি ধৰণৰ কেনেকুৱা গাড়ী পচে বা কি হৈ থাকে, এইটো মানে আপোনালোকক দেখাম লাষ্টলৈকে, এনতেলৈকে চাই দিব। আৰু মোৰ এয়া দেখিছ না পূৰা চকা টকা সোমাই গ'ল, পূৰা তলত লাগি গ'ল, চেচিচ চেচিচ পূৰা লাগি গ'ল। এতিয়া বৰ্তমান গাড়ীখন কেনেকুৱা ওলাম আপোনালোকে চাই থাকিব ভিডিঅ'টো, ভাল লাগিলে কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব, এয়া চবটো হতা হে ভৰে ভৰে চেহেৰ মে দেখিছন নাই গাইজ, কিমান বহি গ'ল, পূৰা চকা বহি গ'ল, একফুটমান তলত বহি গ'ল, একফুট তলত বহি গ'ল, আগফালে পিছফালে চব পালে বহি গ'ল। ইয়াত ষ্টেচনত মাটি পেলাই আছিলোঁ নতুনকৈ ষ্টেচন বনাব বুলি, তো মোৰ লগৰবিলাকো আছে, আমাৰ ডাম্পাৰৰ পিছত আছে, মই আগত আহিছিলোঁ মোৰখন পচি গ'ল, পূৰা চকা টকা সোমাই গ'ল। এতিয়া এইটো কেনেকুৱা ওলাম বঢ়িয়াকৈ ব্যৱস্থা কৰি আছোঁ, ওলাই এৰিম এইটো। আধামান খালী কৰিলোঁ ডাম্পাৰৰ পৰা, বৰ্তমান ইয়াত খালী কৰি ইয়াত পেলাইছোঁ, লিকটো বনাই আছোঁগৈ। চ' আগত আৰু এক ট্ৰেক্টৰ এটা আমাৰ পচিলে, আমাৰ টিম্পৰে হয়, কিন্তু ট্ৰেক্টৰবিলাক বিশেষকৈ বহুত লিকটো ধ্বংস কৰি দিয়ে। আমি কেনেকৈ আছোঁ দেখিছোঁ নাই, আমি বৰ্তমান আছোঁ ইয়াত, এয়া দেখিছ এইফালে পিটনি দেৰ পিটনি, এইফালে যেনে তেনে গাড়ীটো সোমাই আৰু ওলাই আহে আৰু, এইফালে আকৌ পূৰা ট্ৰেক্টৰ পচিলে, ট্ৰেক্টৰ এখন পচি গ'ল, লিগতে পচি গ'ল, এতিয়া আমি কেনেকৈ খাবলৈ। মোৰ গাড়ীটো বাৰু মোৰ গাড়ীটো বহুত দলৈকে আছিলে,
ইয়াতে গাদা আছিলে, এইখন যোনটো জেগাত আছো আমি এখনত বহুত গাদা আছিলে, এইটো ওলালোঁ যেনে তেনে। চ' লিক দি বনাই আছোঁ, লিকটো বনি গ'লে আমাৰ গাড়ী ওলাই যাবগৈ। জি চি পি নাই ইয়াত, অকল মানুহে দিয়ে কৰিবলগীয়া হয়। ঐ এইটো ট্ৰেক্টৰ ওলাব নাই, এইটো ট্ৰেক্টৰ ওলাব নাই, নোলাই নোলাই, অঁ দি থাক দি থাক, সেই লিকটো ভালকৈ বনাই ল দে দে, ইফালে মাৰ ইফালে মাৰ বেলচাটো, অঁ মোৰ গাড়ী আকৌ পচিলে, ৰাতিপুৱা এবাৰ পচিলে, আকৌ এতিয়া এবাৰ পচিলে। এতিয়া বৰ্তমান জি চি পি আহিলে, জি চি পিয়েদি খেলিব, আপোনালোকে চাই থাকিব কেনেকৈ আমি গাড়ীখন ওলাম। ড্ৰাইভাৰ হ'লে কিমান কষ্ট হয় আপোনালোকে গম পাব, তো ভিডিওটো চাই থাকক আপোনালোকে। ভাই এ প্রবলেম যে আমি উপর চড়নে বলা আপনি দেখতে রো লাভ মে দেখতে রো ইয়ে যে ড্রাইভার কাজ জিন্দগি এসে হতা হ্যাঁ বহুত তকলিফ সে জিনা পড়তা ইয়ে দেখো আপনি ভি দেখো কেসে হতে গা বাহ উপর চড়েগা না বাহ বড়িয়া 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 আরাম আরাম সে ওয়াও ভেরি নাইস Wow. Wow, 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 wow. Wow. Isko bolte hai driver. Driver ka bhi bolte hai isko hota hai. Aur kitna upar mein ja raha hai dekho na. Wow. बहुत बढ़िया जा रहा है, बढ़िया बढ़िया भाई भाई बढ़िया जा रहा है, ठीक ही है। हे दाइबा कि मिसा कम ड्राइवर जिंदगी तो इनका है, जोत मरियो के नका मरियो कुन में ना जाने। तो गाइस आप ना लोगे साथ में बायर का मैं लाइक तो करी दी बाइक ने का कि मां रिक्शिक गाड़ी को उतार है, पूरा पूरा रिक्शी से गाड़ी उतार है, बहुत धरने का चीज है, बहुत खतरनाक से उतार है भाई, तक रहा है भाई, देख सकता है कितना तकलीफ से उतार है भाई जो। वाओ वाओ और जाओ भाई, ऊपर चढ़ गया, फाइनली ऊपर चल गया।